শাক পাচলি মাছ অথবা সুৰাৰ নহয়। নগাঁৱত ড্ৰাগছৰ হোম ডেলিভাৰী, শাক পাচলি কাপোৰ অথবা মাছৰ হোম ডেলিভাৰীৰ কথা হয়তো আপুনি শুনিছে, অথবা শেহতীয়াভাৱে অসম চৰকাৰে সুৰাৰ হোম ডেলিভাৰী কৰাৰ কথাও আপুনি শুনিছে। কিন্তু নগাঁৱত বৰ্তমান চলিছে ড্ৰাগছৰ হোম ডেলিভাৰী। নগাঁৱৰ ডিফলুত ড্ৰাগছৰ হোম ডেলিভাৰী কৰিবলৈ যোৱা দুই যুৱকক নিচাজাতীয় সামগ্ৰীসহ আটক কৰিলে আৰক্ষীৰ ৰাইডাৰ স্কোৱাডে। ফাৰুক হুছেইন আৰু ৰফিকুল ইছলাম নামৰ দুই যুৱকে এখন বাইকত ড্ৰাগছৰ হোম ডেলিভাৰী কৰিবলৈ গৈ থকা অৱস্থাতে আৰক্ষীৰ ৰাইডাৰ স্কোৱাডে আটক কৰে। যুৱক দুজনৰ পৰা আৰক্ষীয়ে 30টা কফ চিৰাপৰ বটল, 4টা মোবাইল ফোন আৰু এখন খুকুৰিও উদ্ধাৰ কৰে। জানিব পৰা মতে শেহতীয়াভাৱে নগাঁও আৰক্ষীয়ে ড্ৰাগছ বিৰোধী অভিযান তীব্ৰতৰ কৰাৰ বাবে ড্ৰাগছ ব্যৱসায়ীয়ে কৌশল সলনি কৰি এইদৰে বিভিন্ন ড্ৰাগছ আসক্তক ঘৰে ঘৰে ড্ৰাগছৰ যোগান দিয়াৰ কথা পোহৰলৈ আহিছে। নগাঁৱৰ মধুপুৰতো একাংশ ড্ৰাগছ ব্যৱসায়ীয়ে বহু ড্ৰাগছ আসক্ত যুৱকক ড্ৰাগছৰ হোম ডেলিভাৰী দিয়াৰ কথা চৰ্চিত হৈছে। আমি ৰাইডাৰ পাৰ্টি, ৰাইডাৰ ওৱান গ্ৰুপ, এই ডিমৌগুৰি ডিফলুত টহল দি থকা অৱস্থাত দুজন মানে বাইক লৈ পেলাই, দুখন বাইক লৈ পেলাই তেওঁলোকে ৰখি আছিলে। আমাৰ সন্দেহ হয়, সন্দেহ হোৱাত আমি তেওঁলোকক চেকিং কৰাত 30টা লিকু বটল আৰু এখন নাইফ, 4টা মোবাইল, দুখন বাইকে সৈতে তেওঁলোকক কৰায়ত্ত কৰোঁ। যিকেইটা আপোনাক কৰায়ত্ত কৰিছে তাৰ নাম কি কি? ৰফিকুল ইছলাম আৰু মহম্মদ, ৰফিকুল ইছলাম আৰু ফাৰুক হুছেইন। ক'ৰ পৰা ইছলাম? এজন শলমাৰী, এজন কচলুখোৱা ইছলামপুটিৰ। ইয়াত তেখেতে ব্যৱসায় কৰিবলৈ আহিছিল? তেখেতে ব্যৱসায় কৰিবলৈ আহিছে। আমাক স্থানীয় লোকে মানে ইনফৰ্মেশ্যন দিয়ে আছে, কৈছে যে এনেকুৱা এনেকুৱা মানুহ আহি থাকে। আমি সদায় ঘূৰি আছোঁ, তেওঁলোকক লগ পোৱা নাই, আজি লগ পাইছোঁ। ৰাস্তাতে তেওঁলোকে দি থাকে, ইয়াতে ৰাস্তাতে ঘূৰি ঘূৰি তেওঁলোকে মানে দি থাকে। তেওঁলোকে বাইকৰ পৰাই ব্যৱসায় চলাই থাকে, কিনি নিয়ে তেখেতক। হয় হয়। আগৰ পৰা তেওঁলোকে এইটো যুগে জড়িত আছে নেকি গম পাই নাই? আগতে তেওঁলোকৰ কিবা কেছ আছে নেকি? সন্দেহ হয়, থানা ইনভেষ্টিগেশ্যন কৰিলে সকলো গম পাব। নগাঁৱৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট পুনীত কুমাৰ বৰাৰ সহযোগত সুৰজ কুমাৰ বৰাৰ ৰিপৰ্ট, নিউজ ডে আসাম।